মুকালমত ব্যবসায়িক গুলিয়াই 10 লাখ টাকা লুটি নিয়া ডকাইত গুলিবৃদ্ধ। আরক্ষীর গুলিত এটা চিকিৎসাধীন হওয়ার বিপরীতে জেরা চলিছে আন এটা ডকাইতৰ, কিন্তু এতিয়াও উদ্ধার হওয়া নাই লুটি নিয়া ধন। দেওবাৰে পুৱতি নিশা আৰক্ষীক আক্ৰমণ কৰি পলোৱাৰ চেষ্টা কৰোঁতেই ডকাইতলৈ লক্ষ্য কৰি গৰচি উঠিল পুলিচৰ পিষ্টল। গুলি খাই পাগলাটিয়া নৈৰ পাৰত বাগৰি পৰিল 19 জুলাইত মোকালমুৱাত জাকিৰ আলী নামৰ ব্যৱসায়ীৰ পৰা 10 লাখ টকা লুটি নিয়া কুখ্যাত ডকাইত হামিদ আলী। 19 জুলাইৰ সন্ধিয়া 5:45 জোতা চেণ্ডেলৰ ব্যৱসায়ী জাকিৰ আলীক গুলিয়াই 10 লাখ টকা লুটি নিছিল হামিদ আলী এণ্ড কোম্পানীয়ে। মোকালমুৱাৰ ডকাইতি কাণ্ডৰ 24 ঘণ্টা নহওঁতেই নলবাৰী আৰক্ষীৰ জালত পৰিল হামিদ আলী। শনিবাৰে পুৱা সোতাৰ কুচিৰ পৰা হামিদ আলীক গ্ৰেপ্তাৰ কৰি জেৰা চলাওঁতেই পোহৰলৈ আহিল ডকাইতি কাণ্ডৰ আঁৰৰ কাহিনী। হামিদ আলীৰ স্বীকাৰোক্তিৰ পাছতে আৰক্ষীৰ জালত পৰিল কংকন ডেকা নামৰ আন এটা ডকাইত। মোকালমুৱাৰ আদাবাৰী গাঁৱৰ কংকনক গ্ৰেপ্তাৰৰ পাছতেই ডকাইতিত ব্যৱহাৰ হোৱা বাইকৰ লগতে আৰক্ষীয়ে জব্দ কৰিলে এটা পিষ্টল। জব্দ কৰা পিষ্টলৰ গুলিৰ সৈতে জাকিৰ আলীক গুলিওৱাত ব্যৱহাৰ কৰা গুলিৰ মিল পোৱাৰ পাছতেই লুটি নিয়া ধন বিচাৰি ওলাল নলবাৰী আৰক্ষী। শনিবাৰী নিশা হামিদ আলীয়ে দেখুৱাই দিয়া বাটেৰে আগবাঢ়ি গৈ পাগলাটিয়া নৈৰ পাৰত সোতৰকুচি গাঁৱত উপস্থিত হ'ল আৰক্ষীৰ দল, কিন্তু 10 লাখ টকা বিচাৰি অভিযান চলি থকাৰ মাজতে আৰক্ষীক আক্ৰমণ কৰি পলোৱাৰ চেষ্টা কৰিলে হামিদ আলীয়ে। হামিদ আলীৰ আক্ৰমণত এজন কনিষ্টবলৰ লগতে উপ পৰিদৰ্শক আহত হোৱাৰ পাছতেই গৰজি উঠিল সতীৰ্থৰ বন্দুক। হামিদৰ সোঁভৰিৰ আঁঠুৰ তলত আঘাত কৰিলে আৰক্ষীৰ গুলীয়ে। লগে লগে ঠাইতে ঢলি পৰিল ডকাইত হামিদ আলী। প্ৰথমে মোকালমুৱা স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হামিদ আলীক চিকিৎসকৰ পৰামৰ্শত প্ৰেৰণ কৰা হ'ল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ। এতিয়া 10 লাখ টকা উদ্ধাৰ কৰিবলৈ মোকালমুৱা থানাৰ হাজোতত থকা কংকন ডেকাক জেৰা চলাইছে নলবাৰী আৰক্ষীয়ে। লগতে বৰপেটা জিলাৰ ছতলাৰ জাকিৰক গুলিয়াই 10 লাখ টকা লুটি নিয়া ডকাইত দলৰ প্ৰতিটো সদস্যক কৰায়ত্ত কৰিব বুলি নিশ্চিত হৈছে নলবাৰী আৰক্ষী। News Desk Report, News 13.